দেখিলা কি সাংঘাতিক মেকানিক। আপুনি চিন্তা নকৰিব, আপোনাক মই 5 বাৰলে ফ্ৰী চাৰ্ভিচিং দিম। কিয়তো নহয় অ' গাড়ীখন এই ৰাতিপুৱাই পুৱাই আইলাকজি হেৰি চাহ খাব নেকি একাপ? শুই উঠিয়ে গুৱহতে চাহ অকণমান খালো, আৰু নাখাওঁ, এই পিত্ত উকাই নহয়। হ'ব দক, কিন্তু এই ৰাতিপুৱাই কি আইলাক? অ কিহে কামলা, হাজিৰা কৰিছে? নাই, এই বিহু বুলি অলপ চাফ চিকুণ কৰিছোঁ, বুজিছে? এওঁ কিমানকৈ ক'লোঁ, বোলো ব'লা এইবাৰ বিহুটো গাঁৱতে পাতোঁ। নাই, গাঁৱৰ নামেই নলয়। এৰা, বিহু বুলি ক'লে গাঁৱলৈ যাবলৈনো কাৰ মন নাযায়? কিন্তু সকলোবোৰ ইয়াতে আছোঁ যেতিয়া, গাঁৱলৈ গৈনো ক'ত শান্তি পাম? তাতে এইবাৰ দেউতাও ইয়াতে আছে। ঠিকেই কৈছে, ইয়াতে এইবাৰ যেনে তেনে বিহুটো পালন কৰিব লাগিব। তিমিৰ মূৰত পানীয়ে চলোঁ। এৰি বৰাদেউ, যেনে তেনে কিয়? বুজিছে, গাঁওবোৰলৈ আজিকালি চহৰৰ বতাহ বুলিছে। গাঁৱতো আপুনি সেই প্ৰকৃত যিটো বিহুৰ মাদকতা আগৰ দৰে নাই। মই এটা কাম কৰিম, বুজিছে? এইবাৰ গাঁওখন চহৰলৈকে লৈ আহিম, চহৰতে একেবাৰে প্ৰকৃত গাঁৱলীয়া বিহু পাতিম। অঁ, বেয়া নহয়, আজিকালি গাঁৱতকৈ চহৰতহে সকলো পায়। 12 মাহে পিঠা পনা এভেলেবল, পইচা খৰচ কৰিলেই হ'ল আৰু। বিহুৰ উৰুকাটো আপোনাৰ তাত হ'বই, এইবাৰ কিন্তু সকলোৱে চান্দা তুলিহে খাম দেই, তেতিয়াহে ভাল লাগিব। এ হ'ব হ'ব দিয়ক, সেইবোৰ বাৰু পাছৰ কথা। বিহু মানে একচুৱেলি কি, মিলাপ প্ৰীতিহে। ঠিক আছে, এই মুহূৰ্ততে মই তৎকালীন মিটিং এখন আহ্বান জনালোঁ, মিটিঙত আপোনাক লগ পাম। হ'ব দিয়ক, বলক, মই এইখিনি চাফা কৰি লওঁ। অ'কে বাই, যাওক। সৰু ল'ৰাৰ নিচিনাকে কিনো গাঁৱলৈ যাওঁ যাওঁ কৰি আছে, তাতনো অকলে অকলে কিটো কৰিব, ইয়াতে থাকক। ইয়াতে থাকি কি যাওঁ কৰিম, চাৰিওফালে বিল্ডিং ফ্লেটৰ মাজত বিহুৰ কিবা অস্তিত্ব আছে নেকি? হা, আমিও বিহু পাতো নহয় ইয়াত, ৰাতি ভোজ খাওঁ, আৰু এয়া চিৰা পিঠা হুৰুম দৈ ক্ৰীম এইবিলাক সকলো বজাৰৰ পৰা কিনি আনি বিহু পাতো নহয়। কিবা বিহু হ'ল নেকি? আমাৰ ৰীতি নীতি পৰম্পৰা এইবিলাক জানো পালন কৰা? অকল জুই একোৰে জ্বলাই মদ পানী খাই জিলেলে জিলেলে কৰি দুই এঘৰ শাক পাচলি নষ্ট কৰিলেই বিহু বুলি কোৱা নহয়। বহুত নিয়ম আছে, এইবোৰ ক'ত জানিবা? গাঁৱলৈ গ'লেহে জানিবা। হ'ব বাৰু দেউতা, আপুনি এবাৰ শিকাই দিব, আমি চব ইয়াতে পালন কৰিম। নো, বজাৰৰ পিঠা বনালে বিহু পাতিলে নহবা, মই যে গাঁৱৰ পৰা আউলে চাউল আনিছিলো, সেই আউলে চাউলৰ লগতে 2-3 কিলোমান বৰা চাউলো আনিছিলো। পিঠা বনাব লাগিব, মেজি সাজিব লাগিব, তেতিয়াহে ভাল লাগিব। অ দাদা, চাহ কাপ খাওকচোন। হ'ব বাৰু, এইখিনি যোগাৰ কৰি লোৱা। থেংক ইউ। হা, আহান বিস্কুট নে ভাল মাইন, তাকে মাৰি লওঁ, তিয়াই লওঁ, বেছি তিয়ালে আকৌ চিঙি যায় নহয় তলত দোষা। অ'বতি, তই গাঁৱলৈ যাব নালাগে, বিহুত এইবাৰ ইয়াতে থাক। ইয়াত থাকিনো কিটো কৰিবি, খানা পাতি যি চে দেখে খাই। এইবাৰ নহয় নহয়, এইবাৰ ৰুমে ৰুমে চান্দা তুলিছে, বুজিছ? বহুত ডাঙৰকে হ'ব, বহুত কিবা কিবি আইটেম হ'ব, তই ইয়াতে থাক না। হ'ব দে, কিন্তু বিহুৰ পাছতে ঘৰলৈ যাব লাগিব, গাঁৱত বিয়া কেইখনমান আছে নহয়, তয়ো যাব লাগিব। এই যাম যাম যাম, কিন্তু বৌতি, চান্দা যিকণ দিম একেবাৰে খাই উচল কৰিব লাগিব। অঁতো আকৌ এই পিঠা দুটামান বনাব লাগিছিল অ, এই চহৰতনো এইবোৰ বস্তু ক'ত পাবি? হ'ব দে। খানা একেবাৰে টিপুল খানা খাম বাপেকে। আচ্ছা, হা দুটা, অৰি দুটা হাঁহেৰে হ'বনে? হ'ব, আমিনো হাঁহ কোৱা মানুহ কেইটা আছো, খালেও খুব বেছি 2-3 পিছেহে, প্ৰেচাৰৰ ভয় নহয়।
কিন্তু আমার এই হাতিমুরিয়ার ফেমিলি আছে নয়, সিহতো গোটে গোটে দুই তিনটা লাগবে। কাকতি এই দেরি হল নাকি? মই মানে হেৰি গাড়িখনৰ হিচাপ এটা কৰি আছো। হ'ব হ'ব, সেইখন মহাভাৰত মেলিব নালাগে, এইটো হিচাপ ভালকে চাওক। এবাৰ চান্দা এহেজাৰতকৈ বেছি দিব লাগিব, এইবাৰ বিহুৰ ভোজ কাকতিৰ পইচাৰে নাখাওঁ। এহেজাৰ টকা কি হ'ল? জপিয়া উঠিল যে, হে গাড়ী কিনা মানুহ দেখোন, বেছিকেহে দিব লাগে। হাঁহ দুটা, লোকেল মাছ 5 কিলো, খৰচ বহুত আছে। এ, হাঁহ আৰু মাছৰ কথা কিয় চিন্তা কৰিছে? মোৰ পুৰণা ঘৰলৈ গ'লেই হ'ল। কিমান হাঁহ লাগে, কিমান মাছ লাগে, কিমান ডাঙৰ ডাঙৰ পুখুৰী খনাই থৈ আহিছোঁ, কাষেৰে নৈখনো বৈ গৈছে, কিমান ডাঙৰ ডাঙৰ চিতল লাগে, বাহু লাগে, আলি লাগে, বৰালি লাগে, লৈ আহিম ভাই। আপোনাৰ কিবা 2 নম্বৰী ধান্দা নাইতো? হেৰি বহলক না মোৰ গাঁৱলৈ, হাঁহ আৰু মাছৰ পইচা বাচি যাব। সেইটো মই দিছোঁ বুলি ধৰি লওক, বাচি যাব বহুত পইচা, হয়নে? হেৰি কাকতি, আমাৰ ৰত্নৰ গাড়ীখনৰ কথা কওঁ নেকি? ভাড়া কিমান ল'ব? ভাড়া 2000 মান ল'ব নেকি? 2000? এহ নেলাগে নেলাগে, আমি বাছত যাওঁ। আমাৰ গাঁৱৰ ৰাস্তা ফিনফিনিয়া, আৰু বাটনো কিমানকণ এইকণহে। আপোনাক কিমান মাছ লাগে, কিমান হাঁহ লাগে, এই চাক এই চাক চিতল, এই চাক এই চাক বাহু, গাড়ীৰ তলে ওপৰে ভৰ্তি কৰি লৈ আহিম। কলৈ যোৱা কথা পাতি আছা? কেওঁ টাংকলৰ পুৰণা ঘৰলৈ, বিহুৰ কাৰণে মাছ আৰু হাঁহ আনিম, গাড়ীৰ তলে ওপৰে ভৰ্তি কৰি আনিম, ভৰ্তি কৰি আনিম। অ দেতা, অ দেতা, ময়ো যাম, এই ঘৰত থাকি থাকি বৰ লাগিছে, গাঁৱলৈ গৈ যে কিমান ভাল লাগিব। দে হ'ব দে, যাবি। আচ্ছা তেতিয়াহ'লে কালি ৰাতিপুৱা যোৱাটো ফাইনেল। পানী লাগিব 4 বটল। কাইলৈ পিঠা খুন্দিব লাগিব নহয়, আৰু পিঠাকেইটা ভাজিবও লাগিব কালিয়েই, নহ'লে মানে বৰ দিগদাৰ হ'ব। কাইলৈ বৰাণী আণ্টি আৰু ব্ৰহ্মণী আণ্টিও আহিব পিঠাগুড়ি খুন্দিবলৈ। অ' মা, ইমান উথপ থপ যে, পৰহিলৈ ভোজ, তাৰ পিছদিনাহে বিহু, কি হৈছে? নহয়, পৰহিলৈ ভোজ নহয় জানো, ভোজৰ আয়োজন কৰোঁতে পিঠা ভাজিবলৈ ক'ত সময় হ'ব, সেইকাৰণে কাইলৈ কৰিব লাগিব। দেউতাহঁত আকৌ এই কেওঁ টাংকুলৰ গাঁৱৰ ঘৰলৈ যাবলৈ ওলাইছে, তাৰ পৰা মাছ আৰু হাঁহ আনিব। কেওঁ টাংকুলৰ বোলে গাঁৱৰ ঘৰৰ যিটো পুখুৰী তাত বুজিছ নাই, ঢেৰ মাছ বোলে, আৰু নৈ এখন আছে বোলে, নৈখনতো সাংঘাতিক মাছ। হয় নেকি? তাৰমানে এইবাৰ গোটেই খানাটো কেওঁ টাংকুলৰ ফালৰ পৰা? মানেতো সঁচাকে দিনক দিনে কিন্তু মহান হৈ গৈ আছে দেই, ভাল লাগিছে মনটো। তাকে। আচ্ছা কালিলৈ যদি মাছ আনে পৰহিলৈ কাৰণে বেয়া হৈ যাব নহয়? নহয়, জীয়াই জীয়াই আনিব নহয়, কিবা এটা জীয়াই থৈ দিব লাগিব। আমাৰ এও যাব খুজিছে। কোন? মাজনীয়ে। তাৰ তাত কি কাম? এ যাওক দে, অ অহাৰ পৰা ঘৰতে সোমাই আছে, যাওক দে। অ মাজনী, মাজনী, অ বিহু বিহু লাগিছে আৰু আজি। আৰে কিহে দুন্দুৰাম কটনিহান, পণ্ডিত প্ৰবৰ, ঘৰলৈ যোৱা? নাযাওঁ, বিহুত ঘৰলৈ নোযোৱা? বিহু কি বিহু, কেতিয়া বিহু? আৰা তুমি অসমীয়া ল'ৰা হয়নে নহয়? হে যেনেকৈ কৈছা যেন তুমি বিহুৰ নাম কেতিয়া শুনাই নাই। জানো জানো, টিভিবোৰত দেখি আছো নহয়, কাতি বিহু কঙালী, মাঘ বিহু ভোগালী, আৰু বহাগ বিহু ৰঙালী, এতিয়া কোনটো বিহু? হয়তো ভোগালী বিহু। কেতিয়ালৈ বিহু? আৰা তোমাক বিহু বুলি ঘৰৰ পৰা ফোন কৰা নাই, আৰু তোমালোকৰ গৰু মৰাটো তামাম বিহু হয়। জানো বহুত দিন ঘৰলৈ যোৱাই নাই নহয়। আৰা তুমি কি ল'ৰা হে, বিহুত তুমি ঘৰলৈ নোযোৱা, আৰু ঘৰৰ পৰাও ফোন অহা নাই, আচৰিত। বখুৰা, এনিটাইম পঢ়া শুনাত লাগি থাকো যে, এই বিহুৰ খবৰ একো পোৱাই নাই। মই এতিয়া গৈ থাকো, মোৰ মানে এটা ডাঙৰ কাম আছে, মানে পিকনিক এটা এৰেঞ্জ কৰিছো, লগৰ ছোৱালীবোৰক খবৰটো দিয়া, আহিছো। ই কটনিয়ান, ইয়াৰ কামবিলাক কথাবিলাক সন্দেহজনক আৰু ৰহস্যৰ আৱৰ্তত, বহুত দেৰি হৈ গৈছে, এই ৰহস্য ভেদ কৰিবই লাগিব। এইবিলাক দেখিছে, এই সৰিয়হতলি মোৰেই, মানে পৈতৃক সম্পত্তি, আমি এনে কি কৰোঁ? কাকুতিনী, আমি আহি গেলো, গৈছো।
পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবাইছে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি কোনফালে যাব লাগিব এই এইফালে গলেই হল বলক বলক বিৰাট ভাগৰ লাগিছে দেই মই অলপ বহিল আৰু কিমান দূৰহে মোৰ কিবা এটা সন্দেহ হৈছে বুজিছেনে নাই কি আপোনালোকৰ গাঁওখনে সভ্যতাৰ পোহৰ দেখা নাই নেকি আচ্ছা এই মোবাইলৰ নেটৱৰ্ক পোৱা যায় নাযায় আৰু ৰেডিঅ' বাজে নাবাজে আপুনি অলপ বেছি কৰিছে নেকি এইখন বৰ এডুকেটেড গাঁও বুজিছে এইখন গাঁৱত আজিলৈকে 7টা মেট্ৰিক পাছ 4টা হায়াৰ ছেকেণ্ডেৰী পাছ 1টা বিএ পাছ কৰিছে আপুনি কি বুলি ভাবিছে এই বিখ্যাত লিষ্টখনত নিশ্চয় আপোনাৰ নাম নাই আছে ক'ত এই মাজৰটো হায়াৰ ছেকেণ্ডেৰী বিৰাট ভাগৰ লাগিছে কেতিয়া গৈ পাম হেৰি অথনিৰ পৰা কৈ আছে আৰু অলপ দূৰ আছে অলপ দূৰ আছে আৰু কিমান দূৰ আছে আছে বেছি দূৰ নাই অকণমান গ'লেই পাম আমি এতিয়া গৈ গৈ পানীপথেৰে যাব লাগিব পানীপথেৰে যাব লাগিব ইছলাম আগে নক'লে কিয় তৰোৱাল চৰোৱাল লৈ আহিলোঁ হয় পানীপথৰ যুদ্ধ একেবাৰে সমাপ্ত কৰি গ'লোহেঁতেন আপোনাক মই গুৱাহাটীত দেখুৱাই আছো আহ মই একদম উৰাল চুৰাল ৰেডি কৰি থৈ দিছো এই কলপাত ননা হলেও হয় বুজিছে মই কাটি কুটি থৈছিলো এয়া কি আনিছে এই মই মানে গু অকমান লৈ আহিছো হব দিয়ক আমি আটায়ে লাগি ভাগি কৰিলে পটককে চাউখিনি হৈ যাব অ ৰব হাতীমুনিয়াৰ মাকো আহিম বুলি কৈছে অ খুৰীদেউ খুৰীদেউ আহক আমি আজৰি হলো ৰবা গৈছো আমি তালৈকে যাওঁ আহক ইমান ভাল লাগিছে ন দেখিছে ঐ ভাল লাগিছে দেই ন হেই হেই নকৰিবা সেইবিলাক হেই নকৰিব হে বলা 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 ফটো উঠো ৰ'ব ৰেডি ঠিক আছে নে বহক বহক ৰ'বা দেই হৈছে না আৰু এক কপি এনেকে তোলা কেনেকুৱা লাগিছে এতিয়া বঢ়িয়া এইবিলাক দেখিছে এই সৰিয়হতলি মুড়ি মানে পৈতৃক সম্পত্তি আমি এনে কি কৰো থাকোহে চহৰত জুৰি বোলা বোলা সিফালে দেৰি হ'ব বলো বৰা আগবাঢ়া আগবাঢ়া আপুনি যে কৈছিলে ইয়াতে পুখুৰী চুখুৰী আছে ক'ত নাই আছিলে বাৰিষাৰ বানত পুত গ'ল নেকি খুব লেকচাৰ মাৰিছিল নহয় ডাঙৰ ডাঙৰ চিতল ডাঙৰ ডাঙৰ বৰালি বৰা নিৰাশ নহবচোন জুৰি বোলা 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 নষ্ট কৰা নাই তাৰমানে আলহী চাবলৈ নাই নাই ফটো তুলিছে একো নহয় আপুনি যাওক যাওক আংকেল
আপুনি দেখোন কৈছিলে এবৰ সব আপোনাৰে আমাৰহে তাৰ মানে আজি দিছো এই দেৰি হ'ব বলো বৰা বলক বলক ঢেকি দি থাকোতে আমাৰ তাত ঢেঁকীত 10-12 কিলো চাউলৰ পিঠা অমুকে অকলে খুন্দু হয়নে আমাৰ ইয়াত আকৌ 10-12 কিলো চাউলৰ পিঠা খুন্দিবলৈ হলে প্ৰকাণ্ড এখন দোকান দিব লাগিব আমাৰ এওঁলোক কিমান দূৰ পালেগে এতিয়া সেই খবৰটোহে নাপালো বুজিছে কিনো নতুনকে বিয়া হোৱা মানুহ নিচিনা চিন্তা কৰি থাকা আমাৰ চানা পানা ডাঙৰ হল দেই এনি টাইম মতাটোৰ কথাই চিন্তা কৰি থাকিব নালাগে আমাৰ বয়স হল নহয় আমাৰ এখেতেও চাগে অনবৰতে মোৰ কথাই চিন্তা কৰি থাকিব পাৰে তোৰ কথাই বেলেগ দে একেবাৰে মতাটোক যাদু কৰি থৈ দিছা অনবৰতে আঠা লাগিয়ে থাকে আঠাটো দুখো চাই হলৈ এইজনী যে কথা উপায় হেৰ মৰতিহঁত কিহৰ দনত লাগিছ হা এই বিহুমহীয়া বতৰত এই বিহুত ধৰ আকৌ এই হাঁহ মাছৰ নাটকখন ইয়াতে শেষ কৰো আমি যাওঁ বলক আৰু আপুনি আমাৰ লগত যাব নোৱাৰে নহয় কাকতি তেনেকুৱা নকৰিব মোক এৰি থৈ নাযাব অৰি বৰাদেউ কেওঁতে আমাৰ লগত ফাজলামি কৰিলে নেকি হে মাছ চাছ হাঁহ চাহ একোৱে নাই দেখোন হেৰি আমি অহাটো কেওঁতৰ পংশ পৰিয়ালে ভাল পোৱা নাই নেকি লাল চাহ আৰু বিস্কুটহে খোৱালে কিবা জলপান মানে ৰুটি চুটি জাতীয় একো নোখোৱাই নেকি সেইখিনি যে খাব পাইছ ভাগ্য ভাল বুলি ধৰ কি কৰা যায় একো বস্তু বাহানি হাঁহো নেপালো পাৰও নেপালো মাছো নেপালো এতিয়া বৰ ডাঙৰ কথা হ'ল নহয় এতিয়া বহুত গালি পাৰিব কাকতীয়ে মোক এহ কি কৰা যায় মোক একদম কাকতি আৰু বৰাই একদম তোলা ধূনা দিব এই ইমান দূৰ বাট লৈ আহিলোঁ এতিয়া কি কৰা যায় বাৰু কিবা এটা বাহানা কৰি মানুহহালক লৈ যাব লাগিব চাওঁচোন এই নাই ইয়াতো নাই কি কৰা যায় এই কিবা এটা বাহানা কৰি পেলাই বুজাই মেলি লৈ যাব লাগিব চাউলকেইটা যে পাইছো বলক বলক হৈ গ'ল অৰি কি বলক হৈ গ'ল হে হাঁহ মাছ এইবিলাক ক'ত আৰু আপুনি দেখোন তামাম লেকচাৰ দিছিলে হে আমাৰ গাঁৱত ডাঙৰ ডাঙৰ পুখুৰী আছে ক'ত ডাঙৰ ডাঙৰ পুখুৰী নহয় নহয় থকাটো হয় মস্ত পুখুৰী আছিল শুকাই গ'ল নহয় পানী নদীখনে বেলেগ ফালে বাট ল'লে হয়নে হেৰি আপুনি কি ধৰণৰ মানুহে য'তে ত'তে এনেকৈ ফটো আমি কৰি ফুৰে কিয় থাকলা যে অৰি বৰাদেউ বুজি পালোঁ এই হাঁহ মাছৰ নাটকখন ইয়াতে শেষ কৰোঁ আমি যাওঁ বলক আৰু আপুনি আমাৰ লগত যাব নোৱাৰে নহয় কাকতি তেনেকুৱা নকৰিব মোক এৰি থৈ নাযাব ঘৰৰ চাউল নিদিয়ে জোৰ কৰি আনিছো হাঁহ নিব পাৰিম বুজিছে মানুহঘৰে মেলি দিলে মাজৰে দুটামান থাপ মাৰি লৈ গুচি যাম বলো বলো লৰালৰি কৰক বুজিছো আৰু বল এই ডুবাব যেন পাইছিল ককা এই মাহঁতে পিঠা পনা বনোৱা আৰম্ভ কৰিলে কিন্তু এই উৰাবত গুৰি গুৰি থাকিলে বহু সময় নষ্ট হ'ব ঢেঁকী হ'ব লাগিছিল ঢেংকুচ ঢেংকুচ কৰি ইমিডিয়েট কাম ফিনিছ কৰি পেলালে হয় অ ককা তুমি আছা কাৰণেহে এইবোৰ হৈছে নহ'লেতো আমি গণেশগুৰি চান্দমাৰী অভাৰব্ৰিজৰ তলৰ পৰা পিঠা পনা কিনি বিহু পাতিবলগীয়া হয় শুন সেইখিনিতে মেজিটো বনাব লাগিব ভোজটো তাতে হ'ব
এতিয়া বাপে ভাতে কিমান হাঁহ আৰু মাছ আনে সেইটোহে লক্ষণীয় বিষয় হব। এ সেইটো তুমি চিন্তাই নকৰিবা, জিয়া জিয়া মাছ আনিব আৰু হাঁহো বহুত আনিব তো। হাঁহৰ কথা কওঁতে মানে মোৰ দুৰ্বল হৈ যোৱা দাঁতকেইটা মোৰ মনত পৰিল, যদি বুঢ়ী হাঁহ হয় তেনেহ'লে চবতল সুবিধা হ'ব, কোমলীয়া যদি হয় মই কিন্তু চবাই চবাই খাম। তথাপিও চুবা পায় মানে। অ ককা, মাহঁতক দেখি সঁচাকৈ ইমান ভাল লাগিছে ন? ডেফিনেটলি। জানো কেনে গল, পিছে পিছে আহি আছিল দেখোন, সেইটো আহি আছে। আপুনি কি থাৰ্ড ক্লাছ মানুহে? আপোনাৰ কাৰণে মই মাইকী মানুহ মাৰ খাব লগা হৈছে, আপুনি কিয় এনেকুৱা এনেকুৱা বুদ্ধি কিয় কৰে? কিয় কৰে? হে কিয় কৰে? হা মই মাইকী মানুহ মাৰ খাব লগা হৈছে। এই বৰাদেউ হানুমা এনেকুৱা লাগে বুজিছে, ইমান কষ্ট কৰি স্বীকাৰ কৰি আনিছো, স্বীকাৰ কৰি আনিছে, আৰে চোৰ কৰি আনিছো বুলি কওক, ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহালে জিওনি এস সিক্স এস, মাই এয়ারটেল ভ্যালু, নিহার জেসমিন, হকিন্স প্রেশার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।